তাই মোক কি সুধি আছে জানেনে, কৈ শ্বিলং এনেকুৱাই নেকি বোলে। হেল্ল' এভৰিৱান, আমি এতিয়া গৈ আছো শ্বিলঙত, মানে হাজবেণ্ডৰ অফিচৰ কামত। আমি দুটা যিহেতু ঘৰতে অকলে আছো, হাজবেণ্ডে ক'লে তোমালোকেও বলা, আহিলোঁ আৰু তেনেকৈ। আৰু সকলোকে স্বাগতম জনাইছোঁ চাহনাজ লাইফৰ নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। মোৰ গা বেয়া লাগিব ধৰিছে এতিয়া, গাড়ীত উঠিলে যে প্ৰব্লেম মোৰ। আৰু শুনাও যাব আমাৰ লগত শ্বিলঙত এইবাৰ, শুনা ইমান সৰুতে শ্বিলঙত যাব, আৰু আমি কিমান ডাঙৰ হোৱাত গৈছোঁ ন, শুনা লাজ লাগি আছে। শুই যাওঁ এতিয়া, কি ভিনদেউ নাহে, ভিনদেউ লাজ কৰে। মই চুলি চুলি একেবাৰে মেলি লৈছোঁ, নহ'লে ক্লিপটো মূৰত লাগি থাকে এনেকৈ। আমি ৰাতিপুৱাই ওলাইছিলোঁ 6:30 মানতে, আৰু এতিয়া 10:30 হৈ গ'ল, এতিয়ালৈকে পোৱাই নাই। আৰু অকণমান দেৰি লাগিব চাগে, আৰু 10-15 মিনিট। কিন্তু নেটতটো চাওঁতে দেখাই আছে যে আৰু 55 মিনিটছ, মানে ইমান যাম। তাতে আকৌ এইখিনিতে মানে আমাক পুলিচে ধৰি ল'লে, আৰু মানে আমাক বুলি নহয় আৰু বেলেগ বেলেগ গাড়ীবিলাক, কিবা যুগ্ম অযুগ্ম যে তেনেকুৱা সংখ্যাৰ গাড়ীবিলাকে কিবা চলি পৰি আছে ন আজি বা কি এনেকুৱা আমাক ক'লে, আপোনালোকে যাব নোৱাৰিব। তাকে অফিচত মিষ্টাৰে কথা পাতিব গৈছে, কৈছে আপুনি যে ওপৰত কথা পাতি আহক, তেনেকৈ গৈছে আৰু কথা পাতিবৰ কাৰণে। কি হয় এতিয়া পাৰ্মিশ্যনটো দিবই চাগে, অফিচৰ কামতে যিহেতু আহিছে। আৰু মোৰনো আহিব মন নাছিলে, আমাৰ এখেতে ক'লে বলা, ময়ো অকলে যাম, সেইকাৰণে আহিলোঁ। আহি আৰু একদম বমি চমি কৰি অৱস্থা বেয়া। ফাৰ্ষ্ট টাইম তাই ষ্টাৰ্ট কৰি দিলে বমি কৰা, তাই বমি কৰাত আৰু মোৰ এনেই মোৰ বমি হয় আগৰ পৰা, কিন্তু তাই বমিটো দেখা পায় আৰু 10 মিনিটমান পিছতে মোৰো বমি হৈ গ'ল। এই ক'তো মানে যোৱা অভ্যাস নাই যে, ঘৰতে থকা যায়, অহা যোৱা বিয়া পাতিহে অলপ এনেকৈ অহা ফুৰা ফুৰি কৰিছোঁ, আগতেতো ক'তো যোৱাই নাছিল, আব্বাই লৈ নাযায় তেনেকৈ, গাড়ী মটৰে উঠা ইমান অভ্যাস নাই, সেইকাৰণে মানে নোৱাৰোঁ লং জাৰ্ণিত যাবৰ কাৰণে। ৰাতি হ'লে প্ৰব্লেম নাই, শুই শুই যাওঁ। আৰু এনেও মানে কি কয়, গাড়ীত উঠিলে এনেই যে উঠিলে বমি হয় তেনেকুৱাও নহয় বাৰু, কিন্তু এচি অন কৰা আছিলে আৰু অলপ এনেকৈ চোৱা চুৰি কৰি থাকিলে ন মোৰ তেনেকুৱা এটা কৰিলেহে বমি হয়। কিন্তু চকু মুজি মুজি যদি গৈ থাকোঁ আৰু শুই শুই কিনে, তেতিয়া বমি চমিৰ ভাৱ একো নাহে তেনেকৈ। আৰু আমি দুটা ঘৰত অকলে থকাৰ নিচিনা হয় ন, সেইকাৰণে মিষ্টাৰে ক'লে বলা, আহিলোঁ আমি আৰু তাইকো বেছেৰিক শ্বিলং দেখাব আনিলোঁ। তাই যে নতুন কাপোৰ কালি দিছিলোঁ কিনি, এই বমি কৰি অৱস্থা বেয়া কৰি দিলে নহ'লে, ভাল লাগিছেনে নাই? এই নাকত চাকত চবতে লাগিছে, পানী বটল এটা ল'ব লাগিব, পানী বটল লৈ মুখখন ধুব লাগিব। শ্বিলঙত আহিলে কষ্টহে হয় যদি ঘূৰি যোৱাকৈ অহা যায় ন, এতিয়া দুদিন তিনিদিন থকাকৈ আহিলে মানে বেলেগ কথা, অফিচ আছে আকৌ কালি, নোৱাৰো নহয় থাকিব। আকৌ ঘৰৰো কাম, আমাৰ কিটচেনৰ কামটো হৈ গ'ল আৰু, আমাৰ গোটেই ঘৰ কিটচেন কমপ্লিট, মানে টাইলছ চাইলছ লগোৱা। কালাৰৰ মিস্ত্ৰীয়ে এদিন কাম কৰিলে, কিন্তু আজি আমি ইয়াতে আহিলোঁ যে, সেইকাৰণে আমি ক'লোঁ নালাগে, আৰু আমি দুটাই যিহেতু অকলে থাকিম, চোৱা চিতা কৰা মানুহ নাই, আৰু ভালো নালাগে ন কাম কৰিলে মতা মানুহ এটা নাথাকিলে ঘৰত, সেইকাৰণে নালাগে বুলি কৈ দিলোঁ। আৰু আপোনালোকে চাই থাকিব, ভিডিঅ' কৰিব পাৰোঁ নে নোৱাৰোঁ মই নাজানো। মই কৈছোঁ আপুনি মিষ্টাৰক কৈছোঁ আপুনি ভিডিঅ' কৰক, কাৰণ মোৰ মানে পূৰা গা চা বেয়া লাগিছে। মই এইটো বিল্ডিঙত আহিছে, পারমিশন দিছে 500 টাকা লনে আপনার পরা অফিসে দেখাব লাগিব। এখন তোছ না জলি না
এইটো মই আছো মই আছো নেকি শুনার মানে গা চা পুরা বেয়া হয়ে গেছে একদম অবস্থা ইমান দূর আহিয়ে পোৱা নাই বেচারি আজি মানে ফার্স্ট টাইম আমার লগত আৰু আমি এই চাৰে দহটাৰপৰা জামত ফচিছিলোঁ এতিয়া আহি পাওঁতে পাওঁতে বাজিলে 12:15 আৰু আপোনালোকে দেখিছে নহয় এইটোৱে অফিচ নর্থ ইষ্টার্ণ কাউন্সিল সেক্রেটেরিয়েট শ্বিলং হাজবেণ্ড অফিচৰ কামতে আহিছে আপোনালোকক কৈছিলোঁ আৰু ইয়াতে সোমাইছোঁ অফিচত কিবা এষ্টিমেট জমা দিব লাগে বোলে তেনেকৈ আমি বাহিৰতে আছোঁ আৰু মোৰ ভিডিঅ' কৰিব অকণ অকণ ভয়ো লাগিছে অফিচ হয় ন কিবা ক'ব পাৰে তেনেকৈ ভয় ভয়কৈ শেষ কৰিছোঁ আৰু ইমান জাম আছিলে বাপৰে আচৰিত জাম মানে এনেকৈ আহিব নোৱাৰি আৰু শ্বিলং আমি যিকেইবাৰ আহিছোঁ বাইকতে আহিছিলোঁ মানে হাজবেণ্ড আৰু মই ইমান মানে যাম পোৱা নাছিলোঁ তাতে আকৌ গাড়ীত আহি মানে অৱস্থাটো পূৰা বেয়া হৈ গৈছে খালী পেটত এই ৰাতিপুৱা 6:30 উঠিছোঁ গাড়ীত আৰু এতিয়া পূৰা 12:15 হৈ গ'ল এতিয়ালৈকে পেটত এটা দানা পানী পৰাই নাই খালী বমি হয় বুলি ভয়তে খোৱাও নাই এতিয়া খাব লাগিব কি খাওঁ আকৌ এই যি মানে টেৰা বেকা ৰাস্তা শ্বিলঙৰ জানেইতো চবেই মানে ভাবিলে কেতিয়াবা আহোঁ আহোঁ লাগে ন ফুৰিব যাওঁ কিন্তু এইবিলাক দেখিলে মনে নাযায় একেবাৰে ভিউটো চাওকচোন আপোনালোকে ইমান ধুনীয়া আৰু ইমান ঠাণ্ডা ঠাণ্ডা বতাহ দি আছে আৰু শুনা চা এই শুনা কি কৰি আছা শুনাৰ অৱস্থাটো একদম মানে বহুত বেছিয়ে বেয়া হৈ গ'ল কি শ্বিলঙে তাই মোক কি সুধি আছে জানেনে কৈ শ্বিলং এনেকুৱাই নেকি বোলে শ্বিলং এনেকুৱাই হয় যাম টেৰা বেকা ৰাস্তা ন তাই বোলে ভাবিছে শ্বিলঙত পানী আছে শ্বিলং এনেকুৱাই নে সুধি আছে নহয় এনেকুৱা আৰু আৰু বহুত আছে শ্বিলঙত আহিছিলা আকৌ চেণ্ডেল ক জোতা চেণ্ডেল তাই খুলি কেনে লৈ যাব কোনোবাই জোতা চেণ্ডেল লৈ আহ তাই চাওকচোন ক'ত দৌৰি আছে আল্লাহ এইফালে আহ কাম ভিনদেউৰ খং উঠি যাব এইফালে আহিছিলি না কোনোবা লৈ যাব कितने का है दीदी ये कितने का है 150
নেকি মাটি দম ফাইবার ফাইবার এখন মাটি দি হে বল মন নাও কমু এটো কিবা হে দিয়ে পানি উলে রেখে দে হাজবেণ্ডৰ অফিচৰ গাড়ীখন পঠাই দিলোঁ আমি দাদাৰ গাড়ীতে একেলগে আহিলোঁ আৰু এতিয়া কেইটা বাজিল ছটাই বাজিব তো চুলি চুলিৰ অৱস্থা নাই একেবাৰে গোটেইখন ফুৰি ফুৰি আহোঁতে বৰবাদ হৈ গৈছে বৰ্তমান চুলি চাওক চুলি চাওক মোৰ কঁকালখন বিষাই গৈছোঁ পূৰা Oh, Allah.